অভিজ্ঞতা সিমানেই। অভাৱবোৰৰ মাজত যুঁজি যুঁজি থাকোঁতে কেইটামান টকাৰ লোভত আমাৰ ঘৰখনেই ধ্বংস হৈ গ'ল। আকাশ আমাৰ মাজৰ পৰা আঁতৰি যাব লগা হ'ল, কিন্তু ছাৰ আমি তাক হত্যা কৰা নাই। বুজিছোঁ। সিদিনা যাকে সেই সংগঠনৰ ল'ৰাজন আমাৰ ঘৰলৈ নহাহেঁতেন, আমাৰ ঘৰখনৰ মনবোৰ কেতিয়াও ভাগ ভাগ নহ'লহেঁতেন। স্বভাৱতে মানুহৰ স্বভাৱ নষ্ট হয়। তেতিয়াহ'লে আপুনি কিয় মাজে মাজে অপৰাধী ভাৱ এটাত থাকে? সেইবোৰ কাৰণতে আপুনি ৰাতি ঘৰৰ পৰা গৈ পথাৰত আছিলগৈ। হয় ছাৰ, মোৰ গাত কোনো দেওভূত লগা নাছিল। মই যেতিয়া দিগন্ত নামৰ সেই সংগঠনৰ ল'ৰাজনৰ পৰা গম পালোঁ যে সত্য আকাশক হত্যা কৰিলে, মই তাৰপাছত সেইবোৰ দুখতে নিজকে অপৰাধী যেন অনুভৱ কৰিবলৈ ল'লোঁ। সেই কথাবোৰে মোক বৰকৈ হতাশ কৰি তুলিলে ছাৰ। আৰু মই ককায়েকটো থাকোঁতে মোৰ ভাইটোক মই বচাব নোৱাৰিলোঁ। কথাবোৰ ভাবি ভাবি কিবা নিজকে শেষ কৰিবলৈ মন গৈছিল মোৰ। অনবৰতে সেই কথাবোৰেই মনলৈ আহি থাকে। মই ছাৰ সেইবোৰ কথাকে ভাবি আছিলোঁ। আপুনি কথাবোৰ আহি থানাত কিয় নক'লে? কেনেকৈ ক'ম ছাৰ, মই এবাৰ কথাবোৰ ক'ম বুলি ভাবিছিলোঁ, কিন্তু মোৰ ঘৰখন, মোৰ ছোৱালীজনীৰ ভৱিষ্যতটোৰ কথা ভাবিয়েই নোকোৱাকৈ থাকিলোঁ। আপুনি বিশ্বাস কৰক ছাৰ, মই জেউতিক তাইকো এবাৰ সুধিছিলোঁ যে কথাবোৰ থানাতে কৈ দিওঁ নেকি, কিন্তু তাইও ক'লে যে এতিয়া এইবোৰ পৰিৱেশত এইবোৰ কথা ক'ব নালাগে। হয় ছাৰ, সেই ল'ৰাজনে যদি আকাশক হত্যা কৰিব পাৰে, তেনেহ'লে কাইলৈ পৰহিলৈ আমাকো হত্যা কৰিব পাৰে, সেইবাবেহে কথাবোৰ থানাত কোৱা নহ'ল। আপোনালোকৰ অৱস্থাটো মই বুজি পাইছোঁ। আকাশক হেৰুৱাই আমিও শান্তিত থকা নাই ছাৰ। তাৰ জীৱনটো বাচক বুলিয়ে আমি তাক গুৱাহাটীলৈ পঠিয়াইছিলোঁ, কিন্তু এই ৰাধিকাজনী পাল্লাত পৰি গাঁৱলৈ উভতি নহা হ'লে তাৰ জীৱনটো এনেকুৱা কেতিয়াও নহ'লহেঁতেন। মোৰ অনুমান ক'ৰবাত ঠিকেই আছিল। হয়তো ক'ৰবাত নহয় ক'ৰবাত আপোনালোক জড়িত হৈ আছে। ধন্যবাদ কথাবোৰ কোৱাৰ বাবে। এই কথাবোৰ খুচৰি নোচোৱা হ'লে আমি কেতিয়াও গম নাপালোঁ হয় যে আচল ৰহস্যটো কি। এতিয়া ৰহস্যটো ওলাল যেতিয়া কাহিনীটো শেষ কৰিব লাগিব। পৰী, কোৱা পৰী, পৰী, কোৱা পৰী, এইজনী গ'ল ক'লে আকৌ? আগফালে এবাৰ চাই আহোঁ। পৰী, ইয়াতো নাই দেখোন এইজনী। আপোনালোকে কথাখিনি কৈ আজি মোক যি সহায় কৰিলে, এয়া শেষ নহয়। আপোনালোকে যদি সঁচাকৈ আকাশৰ ন্যায় বিচাৰে, আপোনালোকে মোক আৰু অকণমান সহায় কৰিব লাগিব। কওকচোন ছাৰ, কেনেকুৱা ধৰণৰ কি সহায়? আমি এতিয়া অপৰাধীজনৰ বিষয়েহে গম পাইছোঁ। তেওঁ এতিয়াও মুক্ত আকাশৰ তলত ঘূৰি আছে। তাক এৰেষ্ট কৰাৰ পৰা শাস্তি হোৱালৈকে বহুত কাম বাকী হৈছে। তাক শাস্তি দিবই লাগিব। নিশ্চয়। আপোনালোকে মোক কোৱা কথাবোৰ এবাৰ গৈ কোৰ্টত ক'ব লাগিব। কি কৰা অপৰাধৰ উচিত শাস্তি তেতিয়াহে পাব। মই বিচাৰোঁ আমি সকলোৱে অকণমান একগোট হৈ এই কামখিনি কৰোঁ। আকাশৰ দৰে ভাল ল'ৰা এটাৰ মৃত্যু ইমান সহজভাৱে এৰি দিব নোৱাৰে। আপুনি ঠিক কৈছে ছাৰ, মই সদায় আপোনাৰ লগত আছোঁ। এতিয়া আপোনালোক যাওক, মই পৰৱৰ্তী সময়ত আপোনালোকক আকৌ বিচাৰিম। মাত্র সকলোৱে মনত ৰাখক, আমি ইয়াৰ ভিতৰত পাতি থকা কথাবিলাক যাতে বাহিৰত কোনেও গম নাপায়। হ্যাঁ, সেইখিনি ভুল যাতে কোনেও নকৰে। নকওঁ ছাৰ, নহলে আমাৰ কষ্ট অথলে যাব। বুঝছো, এতিয়া আপোনালোক যাব পাৰে। হ'ব ছাৰ, আহিছো। পৰী, তুমি ক'ত অ পৰী? তুমি নাথাকিলে মোৰ জীৱন শূন্য হৈ যায়। পৰী, পৰী, তুমি মই আকৌ তুমিনো ইয়াত কি কৰি থাকিব লাগে আকৌ? এই জুই লগা, এনেকে মানুহক পিছফালৰ পৰা ভয় খাবলৈ আহিছ তই? মই আকৌ পৰী বুলিয়ে ভাবিছিলো জানালে।
বেয়া হ'ব বা চৰি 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 তই মোক কোন ফালৰ পৰা পৰি নিচিনা দেখিছ হা ফালতু চব দেই তোক নাচাহে পাইছো মই থৈ এজনী পৰি তুমি ক'ত গুচি গ'লা কি আচৰিত কথা ডাংগাই ইমান ডাঙৰ এটা ঘটনা ঘটি গ'ল অথচ আকাশে মোক এবাৰো কথাবোৰ জানিবলৈ নিদিলে হেৰু কি জানো এইবিলাক কথা কৈ ফুৰিব বাৰু সি মোক এটা কথা সদায় কৈছিলে বোলে তাৰ মোক বহুত কথা ক'বলগীয়া আছে তাক মই বাৰে বাৰে সুধিছোঁ ডাংগাই সি মোক পাছত কমকৈ কথাবোৰ কোৱাই নহ'ল হয়তো ই এইবোৰ কথা কম বুলিয়েই ভাবিছিল নেকি কথাবোৰ মোক ক'ব নোৱাৰিল আৰু হেৰা অ' সি আচলতে বৰ কম দিনৰ কাৰণেহে আমাৰ মাজলৈ আহিছিল সি বৰ সত্য আৰু শুদ্ধ আছিল ডাংগাই সেইকাৰণে আজিৰ যুগত মানুহ ইমান সঁচা হোৱাটো বেয়া সি আজি সেই টকাখিনিৰ কথা যদি থানাত নক'লেহেঁতেন নহয় আজি কথাবোৰ ইমান পৰ্যায়লৈ নাহে আমি সেই পাপৰ টকাখিনি বৰ লোভ কৰিলোঁ কথাতে আছে নহয় বোলে লোভেই পাপ পাপেই হ'ল মৃত্যু কিন্তু এটা কথা ডাংগাই আকাশৰ হত্যাকাৰীক মই হাৰি যাবলৈ নিদিওঁ সি শাস্তি পাবই লাগিব সি য'তে সোমাই নাথাকক কিয় তাক মই বিচাৰি উলিয়ামে হ'ব দে এতিয়া এনেকৈ খংৰাগ কৰি নাথাকিবি যাচোন যা চাহ একাপ কৰগৈ হাই কি খবৰ খবৰ ল'বলৈ আহিছা নে কিবা বেলেগ কাৰণত আহিছা সঁচা কথা ক'বলৈ গ'লে তোমাক এবাৰ চাবলৈ আহিলোঁ বহুদিন তোমাক দেখাও নাই নহয় বৰ চিকুণ হৈছা হে ৰাধিকা ঘৰতে আছিলোঁ ভাবিলোঁ খবৰ এটা লৈ আহোঁ মনটো ভাল লাগে আৰু তুমিতো আমাৰ খবৰ নোলোৱা এই আয়ুষৰ খবৰহে লোৱা কি ক'বলৈ আহিছা সেইটো কোৱা ভিতৰত বহি পেলাই পাতোঁ এই ছিৰিয়াছ কথাবোৰ এনেকৈ থিয় থিয় পাতি ভাল নালাগে ন নালাগে ইয়াতে কোৱা এই ধৰি লোৱা সুন্দৰ চাহ একাপ তাৰ মাজে মাজে দুটা কথা তেতিয়া ভাল লাগে আৰু বস্তুবিলাক নালাগে যি ক'ব আছে ইয়াতে কোৱা কিয় ভিতৰত কোনোবা আছে হয় নাই কোন আছে ই আয়ুষ হেনে এই কথাটো কিন্তু লাপায় এইবিলাক কৰিব কিন্তু লাপায় জানানে ব'লা তেতিয়াহ'লে কৃষ্ণ